বৰক্ষেত্ৰী মুকাল মুৱাটো দেখা গল সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ মৌজা সন্মিলনীৰ উত্তাল প্ৰতিবাদ। হাতে হাতে বেনাৰৰ পষ্টাৰ লৈ ৰাজপথলৈ ওলাই আহিল সহস্ৰাধিক লোক। উল্লেখযোগ্য যে বৰক্ষেত্ৰী সমষ্টিৰ কেইবাখনো গাঁও কৰ্তন কৰি প্ৰস্তাৱিত টিহু আৰু নলবাৰী সমষ্টিত অন্তৰ্ভুক্ত কৰিছে। খচৰা মতে ভৌগোলিকভাৱে বৰক্ষেত্ৰী সমষ্টি চেদেলি ভেদেলি কৰা কাৰ্যক অঞ্চলটোৰ ৰাইজে মানি নলয় আৰু ইয়াৰ বিৰুদ্ধে শ্লোগান দি পৰিৱেশ উত্তাল কৰি দিলে প্ৰতিবাদকাৰীয়ে। সমষ্টি পুনৰ নিৰ্ধাৰণ কেতিয়াও মানি নোলোৱাৰ হুংকাৰ প্ৰতিবাদকাৰী। প্ৰতিবাদী সমদল উলিয়াই বৰক্ষেত্ৰীৰ ৰাজচক্ৰ বিষয়াৰ জৰিয়তে মুখ্যমন্ত্ৰী আৰু নিৰ্বাচন আয়োগলৈ স্মাৰক পত্ৰ প্ৰেৰণ। ঠিক একেদৰে বৰক্ষেত্ৰী ব্লক কংগ্ৰেছৰ একাংশ দলীয় নেতা কৰ্মীয়ে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ বিৰুদ্ধে স্মাৰক পত্ৰ প্ৰদান কৰি মুখ্যমন্ত্ৰী আৰু নিৰ্বাচন আয়োগলৈ পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনায়। শ্লোগান দিছে আপোনালোকে, আমি এবাৰ ক'ব দিয়ক, কাৰণ শ্লোগানেৰে আমি আকাশ ভেটা কোম্পাই তুলিব লাগিব। চাৰি মৰিয়াৰ উন্নয়ন অক্ষুণ্ণ ৰাখি বৰক্ষেত্ৰী সমষ্টিৰ ডাহৰ ৰখ অক্ষুণ্ণ ৰাখি বৰক্ষেত্ৰীৰ ঐতিহ্য পৰম্পৰা সকলো অটুট ৰাখক। আজির এই প্রতিবাদী সভা উপস্থিত থাকা আমার এই সমষ্টির ইলেকশন পুলিশক দিয়ার বাবে আমি মেইল যোগে সেক্রেটারি ডাইরেক্টর আমার অসমৰ ইলেকশন কমিশন আমি কোনো ভৌগোলিক ইয়ার পরিসীমা বহাল রাখা নাই পালিছে। ইয়ার পরে তার পরে থাকি নলবাৰী সমষ্টিত টিহু সমষ্টিত অন্তর্ভুক্ত করেছে। ইয়ার আমি আপত্তি ইতিমধ্যে দর্শাইছ আর যাওয়ার যোগ্যও আমি আমি নয় তারিখে এখন প্রতিবাদী সভা আমি আহ্বান করেছিল আর সেই আহ্বান মহলে প্রতিবাদী আহ্বানত আমার সেইবার নির্ধারণ করে অটুট রাখক। আমি সদায় শান্তিপূর্ণ মানুষ শান্তিপূর্ণভাবে জীবন যাপন করিম এই আশা রাখি এনেকুৱাকৈ আমি পাম বুলি আশা রাখি প্রদান করেছো। তেখেতে আমার পৰা গ্রহণ করব এইটে মোর গোটেই রাজ্যের অনুরোধ।
প্ৰশাসনৰ তৰফৰ পৰা গ্ৰহণ কৰিছো আৰু যাৱতীয়ভাৱে ইয়াক পৰৱৰ্তী পৰ্যায়লৈ কেছ স্থানান্তৰিত কৰাৰ বা প্ৰেৰণ কৰাৰ ক্ষেত্ৰত আমি অনতিবলমে ব্যৱস্থা গ্ৰহণ কৰিম আৰু তদুপৰি গণতান্ত্ৰিক পদ্ধতিৰে আপোনালোকে যি প্ৰতিবাদী কাৰ্যসূচী যিহেতুকে ৰূপায়ণ কৰিছে এই ক্ষেত্ৰত ৰাইজৰ কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ তেওঁলোকে সম্পন্ন কৰাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি আমি প্ৰস্তাৱিত বৰক্ষেত্ৰ সমষ্টিৰ সীমা আমি নামানো। আমাৰ এই আজি যুৱ প্ৰজন্মক মই অনুৰোধ জনাইছো যাতে আমাৰ মাইকৰ পৰাই যি শ্লোগান যায় সেই শ্লোগান আমি দিল বুলি কওঁ, হাত বুলি কওঁ, মুখাৰুমা জিলা পৰিষদৰ বৰক্ষেত্ৰ সমষ্টিয়ে আমাৰ ইয়াত এটা এনেকুৱা ঐক্য সংগঠন বনাই ৰাখিছে যে আমাৰ ইয়াত চিৰঞ্জীয়াৰ বাবে এটা এটাই অসমী চিএম সমষ্টি আছিল, সেইটোৱে হ'ল বৰক্ষেত্ৰ আমাৰ মুখাৰুমা জিলা পৰিষদ। এই এটা অসমৰ ভিতৰত জিলা পৰিষদ থকাটো তেওঁলোকৰ সেইটো এনেকুৱা লাগি আছে যে যিটোৱে তেওঁলোকক মোৰ ৰাতি শুবৰ দিয়া নাই, ৰাতি টোপনি নিদিয়া হৈছে। তেওঁলোকে এই সমষ্টিটো জিলা পৰিষদৰ বৰক্ষেত্ৰ মুখাৰুমা জিলা পৰিষদ আৰু এই কাৰ্য কোনে কৰিছে আমি বহুতে যদিও আমি ভাবি আছো যে আমি কোনোবাই ভাবি আছো ইয়াত আমাৰ প্ৰাক্তন বিধায়কৰ আমাৰ সমৰ্থন নাই, আমি বৰ্তমানৰ বিধায়কৰ আমাৰ সমৰ্থন নাই, নহয় বিজেপিৰ এজেণ্ডা কিন্তু হিন্দু মুছলিম কাজিয়া লাগিব লাগে আৰু তেওঁলোকে গালি পৰিব লাগে আৰু তেওঁলোকৰ এই যিটো অহৎ অভিপ্ৰায় সেই অভিপ্ৰায়টো আমি বিশেষকৈ বৰক্ষেত্ৰ বাহিৰে চাৰি মৌজাই কিন্তু আমি এইটো বিনষ্ট হ'ব নিদিওঁ ভৱিষ্যতৰ আমি কেতিয়াও এইটো চুলেই নকৰোঁ। ইয়াত সম্পূৰ্ণ হাত ইয়াত কাৰোবাৰ ভিতৰত ইয়াত মুখ্যমন্ত্ৰী পায়ে তাৰো তেওঁৰ হতাচাৰী মুখ্যমন্ত্ৰী পায়ে ইয়াত
50% হিন্দু আর 38% মুসলিম জাতি কেউ সারা যাবজ্জীবন বিজেপির রাজত্ব করি বলে ভাবি আছে এই দুটোর কিন্তু সফল পূর্ণ হবে আজি নিয়াজন বিধানসভা হয়ে গেল সেই বিধানসভা সমষ্টির মাত্র 12% মাইনরিটি মানুষ আছে যদি হিন্দুত্ব সবে বিচারিছে কেনে হলে সেই কিরাকে এই 12% আজি তার বেলেগ সরকার বিরোধী সরকার ঘুরাই দিলে গতিকে ইয়াত কোনো ধরনের এই ভারতবর্ষত জাতি ধর্ম বর্ণ নির্বিশেষে আমি একেবারে আছো ভবিষ্যতে আমি একেবারে পুনঃ কুসক্রে ইয়ার কোনো বিকল্প করব না গতিকে এই কারণে মই আপনাদের বিনম্রভাবে অনুরোধ জানাইছো আর ইয়ার পরেও আমি সমাজে অনুরোধ জানাইছো যে এতিয়াও সময় আছে প্রচারক কিন্তু কৈছে আমি নিয়মভাবে সাংবাদিক দিন আমি সাংবাদিক বিষয়ে এতিয়াও সময় আছে আপনি আমার এই রাইজ আমি অনুমোদিত আমার জাতি রয়েছে গতিকে ইয়াক আমি আরো আমি আমরা আবার ইয়াক এইখানে আরম্ভ করছো আজি আমি বৰক্ষেত্ৰী মৌজা সন্মিলনে বৰক্ষেত্ৰী সমষ্টিৰ চাৰি মৌজা পূব বৰক্ষেত্ৰী মৌজা মধ্যম বৰক্ষেত্ৰী মৌজা পশ্চিম বৰক্ষেত্ৰী মৌজা উত্তৰ বৰক্ষেত্ৰী মৌজাৰ আমি ৰাইজ ইয়াত সমবেত হৈছোঁ আমি ইয়াত চাৰি মৌজাৰ এই বৰক্ষেত্ৰী মৌজা সন্মিলনৰ উদ্যোগত আমাৰ প্ৰতিবাদী এই কাৰ্যসূচী লৈছিলোঁ স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ আৰু আপোনালোকৰ আমি ইলেক্ট্ৰনিক মাধ্যমৰ জৰিয়তে আমাৰ দেশৰ নিৰ্বাচন আয়োগক তথা আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এই মঞ্চৰ পৰাই আহ্বান জনাব বিচাৰিছোঁ যে আজি অসমৰ যি সমষ্টি পুনৰ নিৰ্ধাৰণ আপোনালোকে কৰিছে এইটো এটা গতানুগতিক প্ৰচেষ্টা এইটো চেষ্টা এইটো কৰিবই আমাৰ তাত কোনো আপত্তি নাই কিন্তু আপোনালোকে যি নীতি বহিৰ্ভূতভাৱে আপোনালোকে ভৌগোলিক যি পৰিসীমা আপোনালোকে ইয়াত ধাৰ্য কৰি দিব লাগে বা যি ভৌগোলিক আপোনালোকৰ পৰিসীমা মানি ল'ব লাগে ইয়াত আমি দেখিছোঁ কোনো ধৰণৰ ভৌগোলিক সীমা তেওঁলোকে মনা নাই সেইকাৰণে আজি আমি গণতান্ত্ৰিকভাৱে আমাৰ দেশৰ নিৰ্বাচন আয়োগলৈ আমাৰ বৰক্ষেত্ৰী ৰাজহ চক্ৰ বিষয়াৰ জৰিয়তে এই প্ৰতিবাদী সমদলক আহি এই স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ এই স্মাৰক পত্ৰত আমি অন্তৰ্ভুক্ত কৰিছোঁ যে আমাৰ বৰক্ষেত্ৰী সমষ্টিৰ বিশেষকৈ আমাৰ এই বৰক্ষেত্ৰী সমষ্টিৰ প্ৰাণকেন্দ্ৰ মুকালমুৱা জিলা পৰিষদ সমষ্টিটোৰ যি ভোটাৰক থান বান কৰি নলবাৰী সমষ্টিত নতুনকৈ সৃষ্টি হোৱা তিহু সমষ্টিত অন্তৰ্ভুক্ত আপোনালোকে কৰিব খুজিছে ইয়াৰ আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ তীব্ৰ নিন্দা কৰিছোঁ কাৰণ সম্পূৰ্ণ এইটো নীতি বহিৰ্ভূত গতিকে এইখন স্মাৰক পত্ৰত আমি তেখেতসকলক বাৰম্বাৰ কাটৰ অনুৰোধ জনাব বিচাৰিছোঁ যিহেতু এইটো আমাৰ চালুকীয়া অৱস্থাত আছে এইটোৰ আমাৰ সম্পূৰ্ণ ৰূপ পোৱা নাই এইখন খচৰা বুলি তেওঁলোকে কৈছে এই খচৰাখন আমাৰ ৰাইজৰ আৱেগ অনুভূতি আমাৰ যিটো ন্যায্য দাবী এই দাবীখিনি তেওঁলোকে পুনৰ তেওঁলোকে নিৰীক্ষণ কৰক কৰি ভৌগোলিক পৰিসীমা ৰক্ষা কৰি আমাৰ ইয়াত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিলে আমাৰ কোনো ধৰণৰ আপত্তি নাই গতিকে আমি আপোনালোকৰ মিডিয়াৰ জগতে আমি তেখেতসকলক পুনৰবাৰ ভাবিছোঁ আশা ৰাখিছোঁ যে আমাৰ এই স্মাৰক পত্ৰ তেখেতসকলে গ্ৰাহ্য কৰিব বৰক্ষেত্ৰীৰ পৰা ৰাণা চৌধুৰীৰ ৰিপৰ্ট জি নিউজ।